ছাত্রী সকল, আজি মই মোৰ ভিডিওটো তোমালোকক নবম শ্রেণী বিজ্ঞানৰ প্ৰথম অধ্যায়ৰ দ্বিতীয় প্ৰশ্নাৱলীৰ কোৱেশ্চন নম্বৰ 1 আৰু 2 উত্তৰকেইটাৰ বিষয়ে জনাম আৰু বিষয়ে বুজাই দিম। তে পলম নকৰি ভিডিওটোলৈ আগবাৰো। প্ৰথম প্ৰশ্নটো আমাক দিছে, পদাৰ্থৰ প্ৰতি একক আয়তনৰ ভৰৰ পৰিমাণকে ঘনত্ব বোলে। তলৰ পদাৰ্থবোৰ ঘনত্বৰ উৰ্ধকৰ্মত খজুৱা। বায়ু, চিমনিৰ পৰা ওলোৱা ধোঁৱা, মৌ, পানী, চকমাটি, কপাহ আৰু লো। হ'ল যিহেতু আমাক উৰ্ধকৰ্মত সজাব দিছে, সেইকাৰণে আমি বায়ু লেছ দেন চিমনিৰ পৰা ওলোৱা ধোঁৱা, লেছ দেন কপাহ, লেছ দেন পানী, লেছ দেন মৌ, লেছ দেন চকমাটি, লেছ দেন লু লিখিম। সেইটোৱে হ'ব শুদ্ধ উত্তৰটো। যিসকল এবাৰ আমি 2 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। 2 নম্বৰটো দিছে, পদাৰ্থৰ বিভিন্ন অৱস্থাৰ বৈশিষ্ট্যসমূহ পাৰ্থক্য দেখুৱাই এখন তালিকা প্ৰস্তুত কৰা। এতিয়া আমাৰ বিভিন্ন দিছে, মানে আমি 3টা অৱস্থা পাইছিলোঁ, গোটা, জুলীয়া আৰু গেছীয়। গোটাটো আমি প্ৰথমতে কৰিম। 1 নম্বৰটো হ'ব নিৰ্দিষ্ট আকৃতি, স্পষ্ট পৰিসীমা আৰু স্থিৰ আয়তন আছে। এতিয়া হ'ল, এইটো এটা গোটা পদাৰ্থ, এইটো নিৰ্দিষ্ট এটা আকৃতি আছে, স্পষ্ট পৰিসীমা আছে আৰু স্থিৰতা আছে আৰু ইয়াৰ আয়তনো আছে। 2 নম্বৰটো আছে, এইবোৰ দৃঢ় আৰু সংকুচিত কৰিব নোৱাৰি। এইবোৰ দৃঢ় হয় কিন্তু সংকুচিত কৰিব নোৱাৰি, কাৰণ আমি যদি এইটো সংকুচিত কৰিবলৈ যাওঁ তেতিয়াহ'লে এইটো ভাঙি থাকিব। 3 নম্বৰটো হৈছে, প্ৰবাহিত বৈশিষ্ট্য নাই। এইটো জুলীয়া নহয় যে এইটো প্ৰবাহিত হৈ যাব, এইটো গোটা বাবে য'ত থওঁ তাতেই থাকিব। 4 নম্বৰটো হৈছে, পাত্ৰ অবিহনে সঞ্চয় কৰিব পাৰি। এইটো একো পাত্ৰ নালাগে যে আমি এইটো ক'ৰবাত পাত্ৰ এটা থ'ম তেতিয়াহে থাকিব, এইটো আমি এনেকৈ থ'লেও তাতে থাকি যাব। এতিয়া আমি 2 নম্বৰ বৈশিষ্ট্যটোলৈ যাম, জুলীয়া। জুলীয়া 1 নম্বৰটো হ'ল, নিৰ্দিষ্ট আকৃতি নাই কিন্তু আয়তন আছে। জুলীয়া পদাৰ্থৰো এটা আয়তন আছে কিন্তু নিৰ্দিষ্ট আকৃতি নাই। এইটো আমি যদি এটা গুলীয়া পাত্ৰত থওঁ, সেই গুলীয়া পাত্ৰটোৰ আকৃতি ল'ব, বা চাৰিকোণীয়া পাত্ৰত থ'লে চাৰিকোণীয়া পাত্ৰটোৰ আকৃতি ল'ব, সেনেকুৱা। 2 নম্বৰটো দিছে, দৃঢ় নহয় কিন্তু সামান্য পৰিমাণে সংকুচিত হ'ব পাৰে। দৃঢ় এইটো কাৰণে নহয়, এইটো গোটা পদাৰ্থ নহয় সেইবাবে এইটো দৃঢ় নহয়, কিন্তু সংকুচিত হ'ব পাৰে, কাৰণ মই কৈছিলোঁ এতিয়া যিটো পাত্ৰত থবা সেইটো পাত্ৰৰে ৰূপ ল'ব, সেইকাৰণে এইটো সংকুচিত হ'ব পাৰে। 3 নম্বৰটো দিছে, প্ৰবাহিত বৈশিষ্ট্য আছে আৰু উচ্চ স্তৰৰ পৰা নিম্ন স্তৰলৈ প্ৰবাহ হয়। তোমালোকে পাইছাই যে পাহাৰীয়া অঞ্চলৰ পৰা ভৈয়াম অঞ্চললৈ পানী প্ৰবাহিত হয়, সেইটোকে দিছে। 4 নম্বৰটো আছে, পাত্ৰ অবিহনে সঞ্চয় কৰিব নোৱাৰি। এইটো গোটা পদাৰ্থ কথাটো বেলেগ আৰু এইটো জুলীয়া পদাৰ্থ কথাটো বেলেগ। মই যদি পানীখিনি ইয়াতে থৈ দিওঁ, পানীখিনি বৈ যাব, কিন্তু আমি ইয়াতে যদি পাত্ৰত থওঁ তেতিয়াহ'লে পানীখিনি তাতে থাকিব। এতিয়া আমি 3 নম্বৰ বৈশিষ্ট্য, অৱস্থাটোলৈ যাওঁ, গেছীয়। 1 নম্বৰটো আছে, নিৰ্দিষ্ট আকৃতি বা আয়তন নাই। 2 নম্বৰটো, মুঠেও দৃঢ় নহয় আৰু সহজে সংকুচিত হয়। 3 নম্বৰটো, এইবোৰৰ সকলো দিশত প্ৰৱহন হ'ব পাৰে। আৰু 4 নম্বৰ, আৱদ্ধ পাত্ৰতহে সঞ্চয় কৰিব পাৰি। এই 4টা মই একেলগতে বুজাই দিছোঁ। আকৃতি এইবাবে নাই কাৰণ আমি বায়ুটোক দেখা নাপাওঁ, আয়তনো নাই, মুঠেও দৃঢ় নহয়, সহজে সংকুচিত হয়। দৃঢ় এইটো কাৰণে নহয়, সেইটো আমি যদি দেখা নাপাওঁ সেইটো দৃঢ় হ'ব কেনেকৈ, গোটা পদাৰ্থৰ দৃঢ় হয়। আৰু সংকুচিত এইকাৰণে হয়, আমি যদি বেলুন এটাৰ ভিতৰত বতাহ সুমিয়াই দিওঁ তেতিয়া আমি গম পাওঁ যিটো বেলুন যেনেকুৱা টাইপৰ থাকে সেনেকুৱাতে হাৱাটো সোমাই যায়। 3 নম্বৰটো আছিলে, এইবোৰৰ সকলো দিশতে প্ৰৱহন হ'ব পাৰে, বায়ু আমাৰ চব জেগাতে থাকে। 4 নম্বৰটো আছে, আৱদ্ধ পাত্ৰতহে সঞ্চয় কৰিব পাৰি। আমি বেলুনৰ কথা ক'লোঁ, তাৰ ভিতৰত সোমোৱাৰ বাবে আমি গম পালোঁ যে ইয়াৰ ভিতৰত অকণমান বায়ু আছে। আজিৰ ভিডিঅ'টো এইখিনিয়ে বন্ধু ছাত্ৰ ছাত্ৰীসকল, তোমালোকে যদি বুজি পোৱা নাই ভিডিঅ'টো পষ্ট কৰি কিনে ভাল কৰি বুজি ল'বা, আৰু যদি বেছি বুজি পোৱা নাই তেতিয়াহ'লে মোক কমেণ্টত জনাবা আৰু মই এই ভিডিঅ'টো আকৌ বনাই দিম। আজিলৈ এইখিনিয়ে, মই নেক্সট ভিডিঅ'ত তোমালোকক 3 আৰু 4 নম্বৰটো দিম। ভিডিঅ'টো চাই কিনে যদি ভাল লাগিল এটা লাইক কৰিবা, শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা, আৰু লগতে থকা বেল আইকনটো টিপি দিবা।